আহিল আমাৰ মাজলৈ এটা বহুত ডাঙৰ খবৰ আপোনালোকৰ নিশ্চয় মনত আছে পংখী সন্ধিকৰ লগত কেনেকুৱা এটা ভয়ংকৰ সংঘটিত হৈছিল এগৰাকী বোৱাৰী নিজৰ গিৰিয়েকৰ ঘৰত মৃত্যুবৰণ কৰিবলগীয়া হৈছিলে সেই ঘটনাটোক লৈ সমগ্ৰ অসমে বিয়পি পৰিছিল আৰু এই ঘটনাটোৰ বাবে সম্পূৰ্ণৰূপে জগৰীয়া হৈছিলে নীতি কেশ কিন্তু এতিয়া নীতি কেছক ফাঁচি দিয়া হ'বনে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি ক'লে আপোনালোকে শুনকচোন নাৰী সুৰক্ষা আইনখন আনিবনে কৰিলে আমি কি কৰো যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায় আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্নটো আমিতো বৰাবৰে কৰি দিওঁ লোৱা হ'ব নহয় হৈয়ে আছো সেইকাৰণে মই গালিয়ে খাই থাকো বিধানসভাত চকুটো আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া মই মোৰ যোৱা তিনি বছৰত আপোনালোকেতো শুনিলেই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা গতিকে আমি এটাই বিচাৰোঁ যে নাৰীৰ সুৰক্ষা আইনখন আনক অতি সোনকালেই যাতে অসমত অপয় অম্বংগলবোৰ কমক যাতে নাৰীৰ গাত যাতে এটাও আচুৰ সোধাব নোৱাৰে আপোনালোকে নিশ্চয় গম পাইছে পংখী এগৰাকী সুদক্ষ মহিলা আছিলে কাৰণ তেখেত এগৰাকী মডেল আছিলে বহুত ধুনীয়া এক্টিঙো কৰিছিলে আৰু তেখেত পঢ়া শুনাতো যথেষ্টখিনি ভাল এগৰাকী মহিলা আছিলে কিন্তু তেখেতে ফেচবুকৰ দ্বাৰা চিনাকি হৈছিলে নীতিকেশৰ লগত মিছা মিছা কথা কৈ পেলাই দুই মাহৰ ভিতৰতে তেখেতক বিয়া পাতি নি সাত মাহ নহওঁতেই মাহ হালধিক গোন্ধ নাযাওঁতেই তেখেতে মৃত্যু আঁকোৱালি ল'বলগীয়া হ'ল ফাৰ্ষ্টতে তেখেতে আত্মহত্যাৰ ৰূপ দিয়া আছিল যিহেতু আত্মহত্যা কৰিছে বুলি ৰাইজে ভাবিছিল যেতিয়া লাহে লাহে সকলোখিনি কথা পোহৰলৈ আহিল তেতিয়া ৰহস্য ফাদিল হ'ল যে এই ভয়ংকৰ ঘটনাটো নীতিকেশ নামৰ দানৱৰূপী পাখণ্ডোৱে এই ঘটনাটো সংঘটিত কৰিলে সঁচাকৈ বহুত বেছি বেয়া লাগিলে এনেকুৱা ঘটনা যাতে আন কাৰো লগত নহওক আমি সেইটোৱে বিচাৰোঁ কাৰণ এই দানৱৰূপী পিখাঞ্চবিলাকে বহুত ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত কৰিব পাৰে হয়নে নহয় কওক আৰু শুনা পাইছিলোঁ যে তেখেতৰ বহুতৰ লগতে প্ৰেমৰ সম্পৰ্ক আছিল কিন্তু এতিয়ালৈকে যাৰ যাৰ নাম ওলাল কোনো এগৰাকী তদন্তলৈ নাহিলে আৰু পংখীৰ মাক বাপেকে যাৰ যাৰ কথা কৈছিলে কোনো তদন্তলৈ অহা দেখা পোৱা নগ'ল কিন্তু আপোনালোকে নিশ্চয় গম পাইছে যি নেকি নীতিকেশ্বৰ পিতৃ মাতৃয়ে কৈছিলে যে মোৰ ল'ৰাই মাছ এটাও মাৰিব নোৱাৰে হা মানুহ মাৰিব পাৰিবনে আৰু নীতিকেশৰ মাতৃৰ আপোনালোকে ভাষ্যটো শুনা পাইছিলেই যি নেকি তেখেতে কৈছে তেওঁলোকে যদি মানে মানে উল্টা হেৰি কৰে আমিও কথা পাতিছোঁ আমিও আইনৰ দ্বাৰা তেওঁলোকে টকাৰ বাহাদুৰি দেখাইছে আৰু বাৰে বাৰে বোৱাৰীজনীক দোষাৰোপ কৰিব ট্ৰাই কৰা হৈছে কিন্তু প্ৰতিটো শাহু শহুৱে এটা দায়িত্ব থাকে যে বোৱাৰীজনী যদি অলপ কিবা ভুল কৰে তেতিয়াহ'লে তেওঁলোকে দেখাই দিব লাগে আৰু কৈছে যে তেখেতে কাপোৰ গা ধুই পেলাই কাপোৰ উঠি বাথৰুমত থৈ আহে মই ধুই দিওঁ হয় নেকি সেইটো কথা তেখেতে সাংবাদিক দাদাহঁতৰ আগৰ ৰাজহুৱাকৈ এই নীতি কেচৰ মাতৃগৰাকীয়ে প্ৰকাশ কৰিছে গতিকে এই কথাটোক ক'বলগীয়া কিয় হ'ল তেখেতে হয়তো পংখীয়ে নিজৰ মাতৃ বুলি ভাবিছিলে হয়নে নহয় গতিকে সেইটো বস্তু ধুব পাৰে কিন্তু যদি এই নিয়মতে এগৰাকী ছোৱালী বা বোৱাৰীয়ে ছোৱালী পাই শিকিব লাগিব যিহেতু বোৱাৰী হ'বগৈ গতিকে পিন্ধা কাপোৰকেইটাত লগতে ধুই লগতে মেলি দিব লাগে নিজৰ মাক বাবাককো থ'ব নালাগে ঠিক আছে এই কথাটো মৃত্যু হোৱাৰ পিছত যে তেখেতৰ দুঃবোৰ খুচৰিছে গতিকে আগতে ক'ব লাগিছিলে যদি নিজৰ জীয়েক হিচাপে ভাল পায় যে মা এনেকুৱা কাম নকৰিবি নাপায় নহয় তই নিজৰ কাপোৰকেইটা নিজেই ধুই দিবি সোনকালে মেলি দিবি নিশ্চয় কৰিলে হয় কিন্তু আপোনালোকে এটা কথা গম পাইছেনে বহুত বোৱাৰী শাহু শহু নিজৰ গিৰিয়েকৰ অত্যাচাৰ মৃত্যুমুখত পৰিবলগীয়া হয় এনেকুৱা ঘটনা বহুত আছে কিন্তু বোৱাৰীৰ অত্যাচাৰত যি নেকি শাহু শহু মৃত্যুমুখত পৰিবলগীয়া নহয় আৰু বহুত শাহু শহু মানে ল'ৰাৰ মাক বাপেক ঘৰৰ পৰা খেদি দিয়ে বা ওলাই যায় বা ঘৰৰ পৰা গুচি যাবলগীয়া হয় বৃদ্ধ আশ্ৰমত যায় তাৰ কাৰণে জগৰীয়া বোৱাৰীজনীয়ে নহয় নহয় ল'ৰাটোৰো দায়িত্ব আছে হয়নে নহয় তাৰ কাৰণে গলটি সৰুৰে পৰা ডাঙৰ দীঘল কৰিলে সেই ল'ৰাটো সেই ল'ৰাটোৰ বা সেই ছোৱালীজনী হয়নে এৰি থৈ পেলাই বা ঘৰৰ পৰা গুচি যাবলৈ মাত পিতৃ মাতৃ কেনেকৈ পায় তাৰ কাৰণে বোৱাৰীজনী নহয় বোৱাৰীজনীটো দুদিনৰ চিনাকিহে হে নহয় কওক সৰুৰে পৰাটো নিজৰ মাক নিজৰ মাক বাপেকেইতো ল'ৰা ছোৱালীক তুলি ৰাখি ডাঙৰ দীঘল কৰে গতিকে বু দুবিলাক সকলোৰে থাকে কিন্তু এনেকুৱা হ'ব নালাগে যে যি নেকি তাৰ পৰিণতি গৈ পেলাই মৃত্যু হ'ব নালাগে কিন্তু এই সম্পূৰ্ণ ঘটনাটো কৰিলে নীতি কেচন নীতি কেচন নিচাৰ আগীত মাতাল হৈ থাকে আৰু যিদিনাখন এই ভয়ংকৰ ঘটনাটো সংঘটিত কৰিছিলে আৰু সেইদিনাখন নীতিকেশ আৰু পংখীৰ লগত কিবা প্ৰগ্ৰেম চাবলৈ গৈছিল ঘৰৰ পৰা আহিলে আহি পেলাই অলপ হাল্লা কৰিলে কিবা কিবা এছ এম এছ পালে তাৰ বোলে কোনোবা পৰহীয়া প্ৰেমিকাক বোলে লেট্ৰিন বাথৰুম বনাই দিয়া সেইবিলাক লৈ পেলাই অলপ হাল্লাৰ সৃষ্টি হৈছিল তেতিয়া নীতিকেশে পংখীক ঘৰৰ পৰা উলিয়াই পেলাই গাড়ী পোৱাত ফুৰাবলৈ নিছিলে মানে যিহেতু তেখেতে পঢ়াৰ সংক্ৰান্তত এটা ভে বেলেগ এটা ভাড়া ঘৰত থাকে বুলি কৈছে তাৰপিছত এই যুৱতীগৰাকীয়েও মৃত্যু আঁকোৱালি ল'লে কিন্তু নীতিকেশৰ পিতৃ মাতৃয়ে জগৰীয়া কৰিব বিচৰা নাই কিন্তু এই ঘটনাটো আচলতে কি হ'ল এতিয়াও তদন্ত কৰিয়ে আছেনে নাই আৰু দুদিনমানৰ পিছত নীতিকেশ মুকলি আকাশৰ তলত কিন্তু এই ঘটনাটো বহুত বেছি ভাইৰেল হোৱা উদ্দেশ্যটো হৈছে কাৰণ এনেকুৱা ধৰণৰ ঘটনা বহুত আহি থাকে কাৰণ নীতিকেশ বহুত ডাঙৰ ডাঙৰ চেলিব্ৰেটীৰ লগত তেখেত এটা ভাল সম্পৰ্ক আছিলে কাৰণ দেখা যায় প্ৰায়ে যিকোনো প্ৰগ্ৰেমত তেখেতে মানে জড়িত থকা গতিকে এনেকুৱা এজন মানুহে ইমান ধুনীয়াকৈ ধুনীয়া চেহেৰা এজন ব্যক্তিয়েনো এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত কৰিব পাৰেনে সকলোৰে সেইটোৱে মুখে মুখে প্ৰশ্ন আমি এটাই জানো যে আমাৰ অসম চৰকাৰলৈ এটাই অনুৰোধ যাতে নাৰী সুৰক্ষা আইনখন আনক যাতে নাৰী সম্পূৰ্ণৰূপে সুৰক্ষিত হয় কাৰণ আমি এতিয়াও স্বাধীন নহয় কাৰণ আমি দিনৰ পোহৰতো ওলাই যাব নোৱাৰোঁ ৰাতি ওলাই যাব নোৱাৰোঁ বিয়া হোৱাৰ পিছতো এগৰাকী নাৰী ছেফ নহয় মই কোৱা নাই তাৰে ভিতৰত বহুত বেয়া নাৰীও আছে যি নেকি ভয়ংকৰ ভয়ংকৰ ঘটনাক বহুত নাৰীয়ে সংঘটিত কৰে নিজৰ ল'ৰা ছোৱালী নিজৰ গিৰিয়েক ভাল হৈ থকা অৱস্থাটো বেলেগলৈ পলাই যায় পৰকীয়া প্ৰেমৰ কাৰণে যি নেকি নিজৰ নিজৰ গিয়েককো পৰহীয়ে প্ৰেমৰ কাৰণে মাৰে খুব বেছি তেনেকুৱা ঘটনা আজিকালি প্ৰায়ে পোহৰলৈ আহি থকা দেখা যায় কিন্তু এই নাৰীৰ লগত যিমানখিনি ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ আছে আপোনালোকে নিশ্চয় দেখিছে অপকৰ্ম হৈ আছে ঢিঙত যিটো ঘটনা সংঘটিত হ'ল কলিকতাত ডক্টৰ মৌমিতা দেৱনাথৰ লগত যিটো ভয়ংকৰ ঘটনা সংঘটিত হ'ল ঢিঙৰ ঘটনাটোৱেতো সমগ্ৰ অসমে বিয়পি পৰিছে আপোনালোকে নিশ্চয় গম পাইছে তাৰে যিজন অপৰাধী তিনিজনৰ ভিতৰত এজ এজনে মৃত্যু মুখত পৰিলে গতিকে আমি এটাই জানো যাতে উচিত শাস্তি পায় আৰু এটাৰ পিছত এটা ঘটনা সুৰক্ষিত হৈ থাকেই যিহেতু এটাৰ পিছত এটা ঘটনা হৈ থাকেই হয়নে নহয় কওক যদি যিকোনো প্ৰকাৰ নাৰী সুৰক্ষিত হওক আৰু সেইটোৱেই কথা কাৰণ এনেকুৱা হৈ গৈছে সৰু ডাঙৰ বুলি কথা নাই এগৰাকী বৃদ্ধ মহিলাও সাৰি নাযায় কিছুমান নৰ পিসাঁচৰ পৰা গতিকে কিছুমান পুৰুষে মানে নাৰীগৰাকীক বিয়া পাতি নিয়াৰ পিছতো বা নাৰীগৰাকীক মানে এনেকুৱা বুলি ভাবে যে খেলনা সামগ্ৰী বুলি ভাবে গতিকে এইটো যাতে নহওক আৰু প্ৰায়ে অপকৰ্মৰ ঘটনা সাতটা সাতটা আজিকালি দেখি থাকিবলৈ পোৱা যায় যি নেকি আবেলি ভাগতো এগৰাকী নাৰী ওলাই যাব নোৱাৰে যি নেকি এনেকুৱা ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হয় গতিকে এইটো ক্ষেত্ৰত গুৰুত্ব দিয়াটো মই উচিত বুলি ভাবোঁ গতিকে দুখীয়ে যাতে ভালমতেদি শাস্তি পায় আৰু মানে ফাঁচিৰ ব্যৱস্থা কৰক তেতিয়া অপৰাধীবোৰ লাহে লাহে কমি যাব আৰু যি মানে কঠোৰ যি মানে ভয়ংকৰ ঘটনা কৰিলে তাত কঠোৰতকৈ কঠোৰ শাস্তি দিয়ক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব